তো বন্ধুসকল চাওক, এয়া আমাৰ গমাৰি এণ্টাৰপ্ৰাইজ প্ৰাইভেট লিমিটেডত আপোনাৰ যিমান দৰ্জা হেৰি বনাইছে এইবিলাক মানে যাব, আৰু বৰ্তমান এইবিলাক দৰ্জা বনাই আছে, এইবিলাক ছাপ্লাই যাব, চব অৰ্ডাৰী মাল হয়, এইবিলাক গুৱাহাটীত যাব, এইবিলাক চব ৰখাই আছে, এইবিলাক 10 তাৰিখ ডেলিভাৰী হ'ব। আপুনি চাই লওক, দেখাই আছোঁ, এইবিলাক হোটেল আছে, এইবিলাক ইয়াত ৰখাই আছে, আৰু এইবিলাক আছে চাওক, এইবিলাক চব যাব। আৰু আমি নতুন নতুন অৰুণাচলৰ পৰা গমাৰি কাঠ লৈ আহিছোঁ, আপোনাক কাঠবিলাক দেখাম, আপোনাৰ কাঠ চাওক, কোৱালিটি চাওক, পুৰা ফাইবাৰ গমাৰি, অৰিজিনেল গমাৰি পাব। তো চাই লওক, আপোনাক কাঠ দেখাইছোঁ তো ফলন বঢ়িয়াকৈ। এইবিলাক কাঠ চাওক, আপোনাক ৰ'দত দি থৈ দিছোঁ, পূৰা ৰ'দত শুকাই কিনে একদম বঢ়িয়াকৈ, একদম নাম্বাৰ 1 উডৰ অৰুণাচলৰ আপোনাৰ চব শুকাই থৈ দিছোঁ ৰ'দত। আপোনালোকে চাই লওক, এনেকুৱা একদম অৰিজিনেল উডৰ মাল আপোনাক মেনুফেকচাৰিং দৰ্জা খিৰিকী পাই যাব। তো আমাৰ কোম্পানীক কণ্টেক্ট কৰক, তলত আপোনাৰ সকলো এড্ৰেছ পাতি দিয়া আছে, লিংক দিয়া আছে, ফোন নম্বৰ দিয়া আছে, আপুনি চাই লওক। এইবিলাক চব অৰিজিনেল গমাৰি পাব, অৰুণাচল, অনলি অৰুণাচল টেকু, অনলি। আপুনি লোকেল গামাৰি নাপায়, আৰু আমাৰ লোকেল কোনো বস্তু নচলে, অনলি আমাৰ ইম্পৰ্টেণ্ট একদম ব্ৰেণ্ডেড প্ৰডাক্ট। আপোনাৰ বেনাৰ এইবিলাক চাই লওক, কণ্টেক্ট কৰিব পাৰিব। ওপৰখন ভালকৈ দেখি যায়। তো এইবিলাক আমাৰ মেনুফেকচাৰিং হৈ আছে, এইবিলাক কাম কৰি আছে, এইবিলাক আপোনাক পোৱা হৈছে, যেনেকুৱা ধৰণৰ লাগে সেনেকুৱা ধৰণৰ বস্তু পাৰিব। তো কণ্টেক্ট কৰক আমাৰ কোম্পানীত, আপোনাক যদি লাগে আপুনি ডিষ্ট্ৰিবিউশ্যনো ল'ব পাৰিব আৰু ফ্ৰেঞ্চাইজিও ল'ব পাৰিব। তো আপুনি এপ্লাই কৰক, আপোনাক ৱেবছাইটত তলত লিংকবিলাক দি দিছোঁ, আপুনি ফ্ৰেঞ্চাইজিৰ কাৰণে এপ্লাই কৰক, পূৰা মাল ডেলিভাৰী পাই যাব। অৰ্ডাৰ লওক, আপোনাৰ 15% আপোনাৰ মাৰ্জিন থাকিব প্ৰত্যেকটো অৰ্ডাৰ আপুনি ডেলিভাৰী কৰিলে।